মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টিত Hslc 2023 ছ'চিয়েল সায়েন্সৰ যিখন কুৱেশ্যন পেপাৰ আছিলে ইয়াৰ উত্তৰখিনি কৈ দিবলৈ চেষ্টা কৰিম ভিডিঅ'টি শেষলৈকে চাই থাকিবা। 1 নম্বৰত দিছিলে কোনজন ভাইচৰৰ শাসনকালত বংগ বিভাজন সংঘটিত হৈছিল? উত্তৰটো হ'ব লৰ্ড কাৰ্জনৰ শাসনকালত বংগ বিভাজন সংঘটিত হৈছিল। নেক্সট কুৱেশ্যন এলাহাবাদ সন্ধি কাৰ মাজত স্বাক্ষৰিত হৈছিল? ইয়াৰ উত্তৰটো হ'ব এলাহাবাদ সন্ধি শ্বাহ আলম আৰু ৰবাৰ্ট ক্লাইভৰ মাজত সংঘটিত হৈছিল। নেক্সট কুৱেশ্যন ৰাওলাট আইন প্ৰণয়ন কৰা হৈছিল কিমান চনত? উত্তৰটো হ'ব 1919 চনত ৰাওলাট আইন প্ৰণয়ন কৰা হৈছিলে। তাৰপিছৰ প্ৰশ্নটো 1861 চনৰ জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল? উত্তৰটো হ'ব উকিয়াং নংবাই। উকিয়াং নংবাই 1861 চনৰ জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব দিছিলে। নেক্সট কুৱেশ্যন উত্তৰ পূব ভাৰতৰ আটাইতকৈ পুৰণি আৰু প্ৰথমখন ৰাজহুৱা বিশ্ববিদ্যালয় হ'ল? উত্তৰটো হ'ব গুৱাহাটী বিশ্ববিদ্যালয়। তাৰপিছৰ প্ৰশ্নটো 6 নম্বৰ তামিলনাডুৰ চৰকাৰে স্বীকৃতিপ্ৰাপ্ত ধ্ৰুপদী নৃত্যবিধ হ'ব ভাৰত নাট্যম। অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছত সুধিছিল তলৰ কোনটো প্ৰাথমিক বৃত্তি নহয়? উত্তৰটো হ'ব শিল্পোদ্যান প্ৰক্ৰিয়া। তাৰপিছত সুধিছিল তলৰ কোনটো সম্পদৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়? 1 নম্বৰত দিছিলে হস্তান্তৰ কৰিব নোৱাৰি। শুদ্ধ হ'ব অপশ্যন নম্বৰ বি থকাটো বজাৰ মূল্য নাই। নেক্সট কুৱেশ্যন বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান সুধিছে? এইটো হ'ব 0.035%। অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ। তাৰপিছৰ প্ৰশ্নটো তলত দিয়া বায়ুমণ্ডলৰ গেছবোৰৰ কোনটোৱে এচিড বৰষুণৰ সৃষ্টি কৰে? উত্তৰটো হ'ব ছালফাৰ ডাই অক্সাইড। ছালফাৰ ডাই অক্সাইডে এচিড বৰষুণৰ সৃষ্টি কৰে। তাৰপিছত সুধিছিল 2011 চনৰ ভাৰতৰ লোকপিয়ল তথ্য মতে ভাৰতৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ অসমত বাস কৰে? উত্তৰটো হ'ব 2.39%। তাৰপিছত সুধিছিল অসমলৈ আগমন ঘটা প্ৰথমটো জনস্ৰোত আছিল? উত্তৰটো হ'ব অষ্ট্ৰিক জনগোষ্ঠীৰ লোকসকল। নেক্সট কুৱেশ্যন 1974 চনত সংবিধানৰ 42 নং সংশোধনীৰ জৰিয়তে তিনিটা গুৰুত্বপূৰ্ণ শব্দ ভাৰতীয় সংবিধানখনৰ প্ৰস্তাৱনাত সন্নিৱিষ্ট কৰা হৈছিল। সেই শব্দকেইটা হৈছিলে সমাজবাদী, ধৰ্মনিৰপেক্ষ আৰু ঐক্য। অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰৰ 5খন তাৰে 4খনত দিয়া আছে আমি আমেৰিকা যুক্তৰাষ্ট্ৰ, গ্ৰেট ব্ৰিটেইন, ফ্ৰান্স আৰু চীন। পঞ্চমখন স্থায়ী সদস্য ৰাষ্ট্ৰৰ নাম সুধিছে। পঞ্চমখন স্থায়ী সদস্য ৰাষ্ট্ৰ হৈছে ৰাছিয়া। তাৰপিছত সুধিছিল 1935 চনৰ ভাৰত চৰকাৰ আইনখনে ইয়াৰে অপশ্যন এটোৱে হ'ব শুদ্ধ উত্তৰ ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিল। কিন্তু অপশ্যন চিত দিয়া আছিলে অনলি ওৱান ইজ কাৰেক্ট। 1 নম্বৰটো কাৰেক্ট, গতিকে এইটো তোমালোকে শুদ্ধ বুলি লিখিব লাগিব পৰীক্ষাত, তেতিয়াহে নম্বৰ হ'ব। তাৰপিছত সুধিছিল ভাৰতবৰ্ষত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সভাপতিজন? উত্তৰটো হ'ব উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ হ'ব লাগিব। তাৰপিছত সুধিছিল তলত উল্লেখ কৰা কোনটো বিত্তীয় প্ৰতিষ্ঠান ভাৰতবৰ্ষত ক্ষুদ্ৰ উদ্যোগ খণ্ডৰ আধুনিকীকৰণ, সম্প্ৰসাৰণ আৰু উৎপাদিত সামগ্ৰীৰ বজাৰ সৃষ্টিৰ অৰ্থে 1990 চনৰ পৰা কাৰ্যকৰী কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া, চমুকৈ চিডবি, ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংক। তাৰপিছত সুধিছিল মুদ্ৰাৰ ক্ৰমবিকাশৰ ধাৰা অনুসৰি 5টা পৰ্যায় হ'ল? এই কুৱেশ্যনটোৰ অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰ বিনিময় প্ৰথা, জন্তুৰ মান, অমুদ্ৰিত ধাতু মান, ধাতু মুদ্ৰা আৰু কাগজী মুদ্ৰা। নেক্সট সুধিছিল ভাৰতবৰ্ষত এটা বিত্তীয় বৰ্ষই সামৰি লোৱা কালচোৱা হ'ল? উত্তৰটো হ'ব অপশ্যন ডিটো হ'ব শুদ্ধ উত্তৰ 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈ। অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ। 5 নম্বৰত সুধিছিল তলৰ বিকল্পবোৰৰ পৰা পঞ্চবাৰ্ষিক পৰিকল্পনাৰ কালচোৱাত ভাৰতীয় অৰ্থনীতিৰ প্ৰধান লক্ষ্যসমূহ চিনাক্ত কৰা। ইয়াৰ উত্তৰটো তোমালোকে আমাক কমেণ্ট বক্সত জনাবা তোমালোকে কি লিখিছা। উত্তৰটো মোৰ অলপ কনফিউজ হৈ আছে, গতিকে মই ইয়াত তোমালোকক উত্তৰটো নিদিওঁ। ভালদৰে চাই লোৱা আৰু উত্তৰটো কি লিখিছা তোমালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা। 3 নম্বৰত দিছিল আনচাৰ দ্য ফলোইং কুৱেশ্যনছ ইন শ্বৰ্ট। তলৰ প্ৰশ্নসমূহৰ চমুকৈ উত্তৰ লিখা। 1 নম্বৰ 1931 চনৰ দ্বিতীয় ঘূৰণীয়া মেজমেলত অংশ লোৱা কংগ্ৰেছৰ প্ৰতিনিধিজনৰ নাম লিখা। উত্তৰটো হ'ব 1931 চনৰ দ্বিতীয় ঘূৰণীয়া মেজমেলত অংশ লোৱা কংগ্ৰেছৰ প্ৰতিনিধিজনৰ নাম হৈছে মহাত্মা গান্ধী। তাৰপিছত সুধিছিল 1857 চনৰ বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল? উত্তৰটো হ'ব 1857 চনত যি চিপাহী বিদ্ৰোহ হৈছিল ইয়াৰ নেতৃত্ব দিছিলে মণিৰাম দেৱানে। তাৰপিছৰ প্ৰশ্নটো জোনাকী কাকতৰ প্ৰথম সম্পাদক কোন আছিল? জোনাকী কাকতৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা। তাৰপিছত সুধিছিল অৰ্থশাস্ত্ৰ কোনে ৰচনা কৰিছিল? অৰ্থশাস্ত্ৰ ৰচনা কৰিছিলে কৌটিল্যই। তাৰপিছত পৃথিৱীৰ ক্ষুদ্ৰতম মহাসাগৰখনৰ নাম লিখিবলৈ দিছিল। পৃথিৱীৰ ক্ষুদ্ৰতম মহাসাগৰ হৈছে উত্তৰ মহাসাগৰ। তাৰপিছত 6 নম্বৰত সুধিছিল অসমৰ আটাইতকৈ সেৰেঙা বসতিৰ জিলাখনৰ নাম লিখা। অসমৰ আটাইতকৈ সেৰেঙা বসতিৰ জিলাখনৰ নাম হৈছে ডিমা হাছাও।
নেক্সট সুধিছিল অসমৰ কোনবিধ সূতা সোণালী সূতাৰ ৰূপে পৃথিৱী বিখ্যাত উত্তৰটো হ'ব মুগা সূতা সোণালী সূতাৰ ৰূপে পৃথিৱী বিখ্যাত নেক্সট সুধিছিল 8 নম্বৰত ভাৰতবৰ্ষত সংবিধান প্ৰস্তুতকৰণৰ বাবে গঠন হোৱা সংবিধানৰ সভাৰ প্ৰথম বৈঠকত কোনে সভাপতিত্ব কৰিছিল উত্তৰটো হ'ব শশীদানন্দ সিনহাই তাৰপিছত 9 নম্বৰত সুধিছিল চলিত আমানত কাক বোলে উত্তৰটো হ'ব চলিত আমানত বুলিলে ইয়াকে বুজা যায় যে এই আমানতত সঞ্চয়কাৰীয়ে বা আমানতকাৰীয়ে সঞ্চয় কৰিলে বা জমা ৰাখিলে নিজৰ সঞ্চয় যিকোনো সময়তে চেকৰ যোগেদি উলিয়াই আনিব পাৰে তাৰপিছত সুধিছিল নীতি আয়োগৰ অধ্যক্ষ কোন নীতি আয়োগৰ অধ্যক্ষ হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী নেক্সট 4 নম্বৰত দিছিল বন্ধনীৰ ভিতৰত দিয়া বিকল্পবোৰৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিয়াই খালী ঠাই পূৰ কৰিবলৈ এটা দিছিল পূৰ্ণ স্বৰাজৰ দাবী উত্থাপন হৈছিল কংগ্ৰেছৰ ডেছ অধিৱেশনত উত্তৰটো হ'ব লাহোৰ অধিৱেশনত তাৰপিছৰ প্ৰশ্নটো ফুলগুৰি ধাৱা বিদ্ৰোহত ৰাইজৰ হাতত নিহত হোৱা ইংৰাজ বিষয়াজন আছিল লেফটেনেণ্ট সিংগাৰ নেক্সট কুৱেশ্যন আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস ডেছ তাৰিখে পালন কৰা হয় উত্তৰটো হ'ব আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস 21 জুন তাৰিখে পালন কৰা হয় তাৰপিছত সুধিছিল বিশ্ব পৰিৱেশ দিৱস ডেছ তাৰিখে পালন কৰা হয় উত্তৰটো হ'ব 5 জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয় নেক্সট কুৱেশ্যন উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজত সীমা নিৰ্ধাৰণ কৰিছে ডেছে উত্তৰটো হ'ব পানেমা খালে তাৰপিছত সুধিছিল অসমৰ মুঠ মাটিকালি ডেছ বৰ্গ কিলোমিটাৰ উত্তৰটো হ'ব ৭৮,৪৩৮ বৰ্গ কিলোমিটাৰ নেক্সট কুৱেশ্যন 1945 চনৰ অক্টোবৰৰ ডেছ তাৰিখে ৰাষ্ট্ৰসংঘৰ জন্ম হৈছিল উত্তৰটো হ'ব 24 তাৰিখে তাৰপিছত সুধিছিল ডেছ মুদ্ৰাৰ এটা বৈশিষ্ট্য নহয় উত্তৰটো হ'ব সহজে নষ্ট হ'ব পৰা গুণ মুদ্ৰাৰ এটা বৈশিষ্ট্য নহয় নেক্সট কুৱেশ্যন ভাৰতবৰ্ষৰ প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সূচনা হৈছিল ডেছ চনত উত্তৰটো হ'ব 1950 চনত তাৰপিছত সুধিছিল যি প্ৰক্ৰিয়াত অৰ্থনৈতিক উন্নয়নৰ সুফলবোৰ সমাজৰ প্ৰতিটো শ্ৰেণীৰ লোকলৈ সুনিশ্চিত কৰা হয় সেই প্ৰক্ৰিয়াক ডেছ বোলে উত্তৰটো হ'ব বৃত্তীয় অন্তৰ্ভুক্তিকৰণ বোলে তাৰপিছত সুধিছিল তলত দিয়াবোৰৰ শুদ্ধ নে অশুদ্ধ লিখা 1 নম্বৰ আছিল গান্ধীৰ দাণ্ডী যাত্ৰাত অংশ লোৱা অসমীয়া ব্যক্তিগৰাকী হ'ল লীলাধৰ বৰুৱা এইটো হ'ব ট্ৰু সঁচা মানে শুদ্ধ অপশ্যন বি দিছিলে কুৱেশ্যন বি হস্তিবিদান পুথিখন মহাপুৰুষ শংকৰদেৱে ৰচনা কৰিছিল এইটো হ'ব অশুদ্ধ বাক্য গতিকে ফলছ লিখি দিছোঁ মই চাৰিটাত নেক্সট পৃথিৱীৰ দীৰ্ঘতম পৰ্বতশ্ৰেণীৰ নাম হৈছে এণ্ডিছ পৰ্বতমালা এইটো হ'ব ট্ৰু সঁচা নেক্সট চিটিবিটিৰ সম্পূৰ্ণ ৰূপটো লিখিবলৈ দিছিল ইয়াত দিছিল কম্প্ৰিহেনচিভ টেক্সট ব্লক ট্ৰিটি এইটো হ'ব টেক্সট বেণ্ড ট্ৰিটি গতিকে এইটো হ'ব ফলছ নেক্সট দেশ এখনত কাগজী মুদ্ৰা ছপা কৰাটো কেন্দ্ৰীয় বেংকৰ একচেটিয়া অধিকাৰ এইটো হ'ব ট্ৰু গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টিত নেক্সট ভিডিঅ'টিত যিকেইটা দীঘলীয়া কুৱেশ্যন আছিলে ইয়াৰ উত্তৰখিনি কৰি দিবলৈ চেষ্টা কৰিম যদি চাবলৈ বিচৰা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা